অস্বীকাৰ কৰিলেও মই জনৰ প্ৰতি অবিচাৰ কৰিব নোৱাৰো। দেউতাই নিজৰ আত্ম অহংকাৰৰ সন্তুষ্টিৰ বাবে আনক তুচ্ছ জ্ঞান কৰি আমাৰ বংশ আৰু পৰিয়ালক ওপৰলৈ নিয়া নাই। যি আনক সন্মান কৰিব নাজানে তাক সময় আৰু সমাজে কেতিয়াও সন্মান নজনায়। মই তোমাক কথাটো জনাইছো আভিজাত্যৰ ৰক্ষণশীলতাৰ পক্ষ ল'বলৈ নহয়, মোৰ সৈতে সহযোদ্ধা হ'বলৈ। যদি আপোনাৰ শেষ কথা তেনেহ'লে মোৰ কথা শুনক। মই ঝৰ্ণাক এইখন ঘৰৰ বোৱাৰী কৰি আনিমেই। বন্দুকৰ ভাষাৰে কথা ক'ব খোজা জানে হৃদয়ৰ ভাষা কি বুজি পাব? পাহাৰৰ ঝৰ্ণা এদিন ভয়ানৰ বুকুত মিলি যাওঁ। মই আটাইখিনি টকা ল'ম, বিদেশলৈ যাম আৰু এটা গৱেষণা কেন্দ্ৰ স্থাপন কৰিম। চাহ বিক্ৰম, বাজে কথা নকবি। সংগঠনৰ নিৰ্দেশ মতে আমি তোৰ লগত কাম কৰিছো। বৰ্তমান সংগঠনৰ টকাৰ ভীষণ প্ৰয়োজন হৈছে আৰু টকা আমাক লাগিবই। ধেমালি নকৰিবি। মই ধেমালি কৰা নাই, টকা মোক লাগিবই।
তোক মই লৰালিৰ বন্ধু কাৰণেই কৈছো সংগঠনৰ লগত বিশ্বাসঘাতকতা নকৰিবি কৰিলে তোৰ বিপদ হ'ব নাম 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 নানামিলে তই মোক কি কুলিয়াই মাৰিবি মই যি কৈছো তাকে কৰ বেছি কথা কৈ সময় নষ্ট নকৰিবি নাম নাম সকলো নিয়ম মতে মই তোক খতম কৰি দিব পাৰো কৰ কি নতুন চুক্তি মোক বন্দী কৰি ৰাখ মোৰ দেউতাক এখন অন্য দেশলৈ পঠিয়া তহঁতক 8 টকা দিম কোনখন দেশলৈ পঠিয়াম ছিংগাপুৰলৈ এটা নতুন পৰিচয় তাৰপাছত তই আমাক 8 টকা ঘূৰাই দিবি দিম যদি নিদিয় তেতিয়া মোক মাৰিবি টকাখিনি ক'ত লুকাই থৈছ ক গুৱাহাটীতে আছে তোক আমি অত্যাচাৰ কৰিম তোৰ মুখৰ পৰা উলিয়াম টকা ক'ত আছে চেষ্টা কৰিছা ঐ উঠা ইয়াক তই জিকিলি তই তোৰ দেউতাক আমি ছিংগাপুৰলৈ পঠিয়াম টকা ক'ত লুকাই থৈছ ক মই নাজানো নাজানো ক বিক্ৰম ক'ত আছে ক টকা ক'ত আছে তোৰ নামটো বৰ ভুলকে ৰাখিল তোৰ মা বাপেৰে কি তোৰ নামটো হ'ব লাগিছিল লতা অথবা দীপালি কিয় মানে চা ইমান ধুনীয়া গাঁও সেয়েহে কৈছো যে তোৰ নামটো লতা মংগেশকাৰ নহলে দীপালি বৰঠাকুৰ হলে ভাল আছিল ঠাট্টা কৰিছা তোমাক মই আজি কি কৰ বাপৰে লাষ্টটো চোৱা এতিয়া তুমি যোৱা এতিয়া কলৈ যোৱা আকৌ ইয়াৰ পৰা কিন্তু কলৈ মই এতিয়া নদীৰ পাৰত গা ধুবলৈ যাম হয় নেকি মই যাম দেই মই অকলে নাযাওঁ নহয় মোৰ লগত সেউতী চম্পাহঁতে থাকিব ভগৱান
মোৰ কি ভাগ্য আজি একেলগে ৰম্ভা মেনকা উৰ্বশীৰ গা ধোৱা দৃশ্য দেখা পাওঁ মা কি ক'লা মোৰ বাহিৰে যদি তুমি আন কাৰোবাক চকু দিয়া নহয় কি হ'ল কি কৰিবি কি কৰি হা বাপ ৰে বাপ থ নাপায় এইবোৰ কৰিবলৈ তই মোক ইমানে ভাল পাওঁ নে ইমান দিনে গমেই নাপালা যদি নালাগে যোৱা শুনচোন লতা দীপালি যদি তুমি দূৰণিতে লাজু লাজু মিঠা চাও জুলিয়েট প্ৰিয়া মোৰ কিয় বাৰু এনে হয় নাজানো এই ভাৱ মই তোৰ লগত কাম কৰিম অভিমানে বুকুৰ হিয়াৰ মাজত মানেই অশান্তি তাতকৈ জীৱ জন্তু হোৱা হ'লেই ভাল এটলিষ্ট ভেদ ভাৱ বোলা কোনো কথাই নাথাকিলেহেঁতেন মই তোমাক ভাল পাওঁ কোনোবাই আপত্তি কৰক বা নকৰক মাৰিয়া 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 তেনেকৈ কিয় কৈছোঁ মৌচুমী জানো জীৱনত কেতিয়াবা কিছুমান এনেকুৱা মানুহক লগ পোৱা যায় যিবোৰ কোনো মুহূৰ্ততে পাহৰিব নোৱাৰি কেতিয়াবা জীৱনত আকৌ এনে কিছুমান মুহূৰ্ত আহে যিটো সময়ত সকলোকে পাহৰা যায় তই গুচি গ'লে মোৰ সঁচাকৈ বেয়া লাগিব কিয় কাজিয়া লাগিবলৈ লগ নোহোৱা হ'ব যে মোৰো খুব দুখ লাগি থাকিব কিয় দন্দুৰী এজনী যে নাইকিয়া হ'ব তই মোক দন্দুৰী বুলি কৈছ মৌচুমী তোক এষাৰ কথা ক'বলৈ মোৰ বৰ মন যায় আৰু কি বিচাৰে প্ৰতিখন হৃদয়ে কল্পনাৰে হিয়া মন ভাল পোৱা জীৱনত জানানে বিচাৰে প্ৰতিখন হৃদয়ে মৰম আছিলো মলি তোমাক পাই মৰমেই হল গৰি লৰালিত মৰম আছিলো মলি তোমাক পাই মৰমেই হল গৰি
দিগন্ত তই হেৰা দিগন্ত আহিলে বকুল ভালে ভালে পালেহিনে বস্তু বাহিনী এসো কিয় আহিলি এই গাড়ীৰ পৰা নামিয়ে এই গোবিন মুটিয়াক পাই গ'ল এই চিন্তা কিয় এক লৈ কিনি পাই গ'ল আৰে দিগন্ত তই আজি আহিলে নে তই কালিলে অহাৰ কথা কচোন ৰ আচল কথাটো শুন বিহুত যেতিয়া আহিমেই ফূৰ্তিটো কৰিমেই আৰু ফূৰ্তিটো যেনিবা এদিন আগতে কৰিলোঁ আৰু এদিন আগতে যেনিবা তোক লগো পালোঁ I'm sorry, Mr. Chaudhary. তুমি তেখেতক বাহিৰলৈ আনিব পাৰিবা নহয় ঠিক আছে তুমি আগবঢ়া মই আহি আছো মানে কথা এটা সুধিব লাগিছিল হয় কওকচোন এই অসীম বৈশ্যৰ ঘৰটো আমাৰ ঘৰৰ পৰা তিনিটা ঘৰ পাৰ হৈ পাব ধন্যবাদ পিয়া লাগিছে পানী পাম নেকি অলপ নিশ্চয় পাব আহক ভিতৰলৈ নহয় মানে পানী নহয় গিলাসটো খুব ধুনীয়া বুজিছো বুজিছো বুজিছা মানে চিনাকি হলো যেতিয়া আহি থাকিব তাকে ক'ব খুজিছাতো আহি থাকিম এতিয়াতো আহিবই লাগিব তুমি বেয়া নোপোৱাতো নাপাওঁ ঠিক আছে লগ পাম নিশ্চয় Sure. Okay, bye. Bye. কিয় আজি দূৰণিলৈ ইমান নিবিড় হৈ নাহিবি মই সলনি কৰিম এখন কলেজৰ চিষ্টেম ৰকি ৰুবিহঁতৰ দিন উকলিব এইখন আমাৰ জ্ঞানৰ মন্দিৰ ইয়াত ৰাৱণ ৰাজ হ'বলৈ মই নিদিম এইখন কোনো গণিকাৰ কথা নহয় যে ইয়াত অহাৰ প্ৰত্যেকজনে নিজৰ মৰ্জিত মদ খাব আৰু নাৰী দেহ উপভোগ কৰিব আৰু ময়ো ক'তো বাম পাই থিতা পিলোৱা নৈ ঢৌত উঠি অহা এটুকুৰা আৱৰ্জনা নহয় নিশাহত তুমি থাকালৈ অভিলাষী মন তোমাতে মায়া জৰি মনৰ মৰমে বহুদিন হ'ল তোমাক নেদেখা মনে নামানে এনে লাগে যে নাযায় লুকুৱাই এই ৰাতি যে চকু ভৰি দুখ আহে বহুদিন হ'ল তোমাক নেদেখা মনে নামানে কিয় জ্বলে বুকুখনি সপোন তুমি হ'লা যে